ৰাতি 2:30 42 ছেকেণ্ড যোৱাত প্ৰবৃত্তিৰ সময় আৰম্ভ হ'ব। আৰু এই প্ৰবৃত্তিৰ সময় আৰম্ভণি হোৱাৰ পিছৰে পৰা আমাৰ পৌৰাণিক পৰম্পৰা অনুযায়ী আমি দেৱীৰ দুৱাৰ 3 দিন বন্ধ ৰাখোঁ। আৰু সেই সময়ছোৱাত দেৱী ৰজস্ব লহা বুলি আমি পূৰ্বজৰ পৰা মানে অনুমান কৰি আহিছিলোঁ। আৰু সেই পিছত আমাৰ ইয়াতে অম্বুবাচী মহাযোগ আৰম্ভ হয়। 3 দিনলৈকে দেৱীৰ দুৱাৰ বন্ধ থকাৰ পিছত পূজা সেৱা ভোগ প্ৰসাদ কোনো ধৰণৰ ব্যৱস্থা নাথাকে। আৰু চতুৰ্থ দিনাখন ৰাতিপুৱা আমাৰ নিত্য পূজা সমাপনৰ পিছত দেৱীৰ দুৱাৰ তীৰ্থযাত্ৰীসকলৰ কাৰণে মুকলি কৰি দিওঁ। ইতিমধ্যে দেশ বিদেশৰ বিভিন্নজন ভক্ত মা কামাখ্যাৰ দুৱাৰলৈকে আহিছে। বিশেষকৈ এই অম্বুবাচী মহাযোগৰ সময়ত আমি আগৰে পৰা সৰুৰে পৰা দেখিছিলোঁ যে ইয়াতে সাধুসন্তবিলাক আহে আৰু সাধুসন্তকৰ মেলা বুলি আমি ভাবিছিলোঁ। আৰু এইবেলিও সাধুসন্ত বিভিন্ন দেশ বিদেশৰ পৰা আহিছে, তেওঁলোকৰ থকা খোৱাৰ কাৰণে ব্যৱস্থা আমি ইতিমধ্যে দশনামী আখৰা বা আমাৰ যিখন দেৱী দুৱাৰৰ বলিঘৰ আছে তাতো ৰখাৰ ব্যৱস্থা কৰিছোঁ। বাকী কামাখ্যা পাহাৰৰ ভিৰৰ প্ৰতি লক্ষ্য ৰাখি আমি কোনো ধৰণৰ কেম্পৰ ব্যৱস্থা বা অন্যান্য তীৰ্থযাত্ৰী ৰখাৰ খোৱা ব্যৱস্থা কোনো ৰখা নাই। অকল জুলীয়া পদাৰ্থ অৰ্থাৎ পানী বা চৰ্বত আদিৰ ব্যৱস্থা ৰাখিছোঁ। আৰু প্ৰশাসনৰ সহযোগত এইবুলি যাতে ভিৰ যাতে কণ্ট্ৰল কৰিব পাৰোঁ সেই উদ্দেশ্যে ৰাখি ৰাতি 9 বজাৰ পিছত আমি তীৰ্থযাত্ৰীৰ কামাখ্যা পাহাৰলৈ উঠাৰ বন্ধ ৰখাৰ ব্যৱস্থা কৰিছোঁ। আৰু ৰাতি 12 বজাৰ পিছত আমি স্বচ্ছতাৰ ওপৰত লক্ষ্য ৰাখি চাফ চিকুণতা আকৌ মন্দিৰখন সুন্দৰকৈ ধুই মেলি চাফ চিকুণ কৰি নেক্সট আকৌ পুৱা 5 বজাৰ পৰা ৰাতিপুৱা খোলাৰ ব্যৱস্থা কৰিছোঁ। ইতিমধ্যে ভক্তগণৰ যিখিনি সা সুবিধা কৰক আমি দেৱালয় কৰ্তৃপক্ষ আমাৰ মেলা পৰিচালনা কমিটি সম্পূৰ্ণ তুংগত ব্যৱস্থা ৰাখিছোঁ যাতে চৰকাৰী আমাৰ প্ৰশাসনিক সহযোগত সুকলমে মেলাখন আমি চলাই নিব পাৰোঁ। বিভিন্ন ধৰণৰ যি ব্যৱস্থা নিৰাপত্তাৰ ক্ষেত্ৰত যি ব্যৱস্থাসমূহ লৈছে সেইখিনি ক্ষেত্ৰত অলপ নিৰাপত্তাৰ ক্ষেত্ৰত জিলা প্ৰশাসনৰ পৰা পুলিচ পণ্টন বা মিলিটেৰী আছে আৰু আমি ভাৰত স্কাউট গাইড তেওঁলোকক আমি 400 ভাৰত স্কাউট গাইডৰ ব্যৱস্থা ৰাখিছোঁ মন্দিৰ পিমাইচেছৰ লগতে মন্দিৰৰ আশে পাশে। আৰু প্ৰতি বছৰে তেওঁলোকে এই দায়িত্ব পালন কৰি আহিছে। তাৰোপৰি আমি 400 CC কেমেৰা তাৰোপৰি আমাৰ দৈনন্দিন যিখিনি আমাৰ পাৰ্মানেণ্টলি ইয়াতে মন্দিৰৰ লগত জড়িত সুৰক্ষাকৰ্মী আছে সেইবিলাকক আমি নিয়োগ কৰি ৰাখিছোঁ। লগতে চাফাইকৰ্মী আমাৰ 100 থাকে আৰু অতিৰিক্তভাৱে আৰু 100 আমি চাফাইকৰ্মী নিয়োগ কৰিছোঁ। প্ৰতিটো বিভাগতে প্ৰতিটো চাফ চিকুণৰ পৰা আদি কৰি সুৰক্ষালৈকে বা CC কেমেৰাৰ যিখিনি ব্যৱস্থা ইতিমধ্যে আমি সম্পূৰ্ণ কৰি লাইটৰ পৰা আদি কৰি ব্যৱস্থা ৰাখিছোঁ। আৰু আশা ৰাখিছোঁ যাতে এইবেলিও আমি এক সুন্দৰ পৰিৱেশত মেলাখন পৰিচালনা কৰিব পাৰিম।